তাতে মাতি খেতে চাব তাতে যে মাটি চালো আমি তাতে বালি মাটি আর একদম সূতার কালত জায়গা সেই জায়গা জায়গা মানুষ থাকার কোনো উপযোগী জায়গা নহয় সেই কারণে আমি মুখ্যমন্ত্রী কাতর আহ্বান জানাইছো যে আমাক অতি সোনকালে আমার দু হাজার একুশ চনত উচ্ছেদ করেছে আকই প্ৰশাসনৰ মানুহে এক হাজাৰ বিঘা মাটি দেখাই দিছে সেইটো আমাক এই এইখিনি মাটি প্ৰকল্পৰ ভিতৰত থকা বুলি তেওঁলোকে কয় এইটো এইটো প্ৰকল্পৰ মাটি নহয় নহয় এতিয়া প্ৰশাসনৰ মানুহে আমাক আগতো দেখাই দিছে আৰু এতিয়াও এতিয়া আকৌ প্ৰশাসনে আহি আমাক উচ্ছেদ কৰি আছে নিশ্চয়কৈ চিপাঝাৰৰ গৰু খুঁটিত পুনৰ চলিছে জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান উল্লেখ কৰিব লাগিব যে ইয়াৰ পূৰ্বে প্ৰায় দুই হাজাৰ পৰিয়ালক উচ্ছেদ কৰিছিল এই গৰু খুঁটি কৃষি প্ৰকল্পৰ পৰা আৰু এই প্ৰকল্পৰ পৰা উচ্ছেদ কৰাৰ পিছত বহু পৰিয়ালে কিন্তু ঘৰবাৰী এৰি ইয়াৰ পৰা গৈছিলে কিন্তু এইসকল পৰিয়ালে পুনৰ এই স্থান বেদখল কৰিছিল প্ৰায় এহেজাৰতকৈ অধিক বিঘা ভূমি বেদখল কৰিছিলে এই বেদখল কৰা ভূমি আজি দ্বিতীয়টো দিনতো প্ৰশাসনে আচলতে উচ্ছেদ অভিযান চলাইছে বহু পৰিয়ালে কিন্তু নিজে ঘৰ বাৰী ভাঙি অন্য স্থানলৈকে স্থানান্তৰ হৈছে আমি কথা পাতিলে চেষ্টা কৰিম চক্ৰ বিষয়া আছে যিহেতু এই যি বেদখল মুক্ত কৰা হ'ল এই স্থান কি কামত ব্যৱহাৰ কৰা হ'ব লগতে এই যিসকল লোক এইসকল লোকক স্থানান্তৰ কৰাৰ কাৰণে কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেই বিষয়ে আমি প্ৰশাসনৰ পৰা জানিবলৈ চেষ্টা কৰিম এয়া দেখুৱাইছোঁ উচ্ছেদ অভিযান বৰ্তমান তীব্ৰতৰ হৈ আছে কাৰণ এই যি গৰু খুঁটিত এই গৰু খুঁটিত চৰকাৰৰ যি প্ৰকল্প কৃষি প্ৰকল্প স্থাপন কৰা হৈছিল এই স্থাপন কৰা কৃষি প্ৰকল্পৰ যি নিকটৱৰ্তী যিসমূহ অঞ্চল সেই অঞ্চলসমূহত কিন্তু আজি প্ৰশাসনৰ এতিয়া আমাৰ ইয়াতে ট'টেল আমাৰ গোটেই এৰিয়াটোত এতিয়াও এভিক্টেড ফেমিলিজ আগতে এভিকটেড ফেমিলিজ যোনে ইয়াতে টেম্পেৰেৰী কেম্পত আছিলে এতিয়াও ছিক্স হাণ্ড্ৰেডমান আছিলে যোৱাকালিৰ পৰা আমাৰ এভিকশ্যন মানে ডিচমেণ্টেলিং অফ দ্য হাউচেছ তেওঁলোকক বহুত দিনৰ পৰা কোৱা হৈ আছিলে জেগাখিনি খালী দিব খালী কৰি দিবৰ কাৰণে তেওঁলোকক অলৰেডি ৰিল'কেট কৰা হৈ আছে অলৰেডি আপোনাৰ ফৰ্টিন হাণ্ড্ৰেডমান ফেমিলিজ আমি ৰিল'কেট কৰি তেওঁলোকক মাতি দিয়া হৈছে এওঁলোকে বাৰিষাৰ আগতে আমি জেগাখিনি খালী কৰিব লাগে সেইটো কাৰণে তেওঁলোকক আমি আগৰ পৰা কৈ আহি আছোঁ ৰিকুৱেষ্ট কৰি আছোঁ যে তেওঁলোকে নিজেই ঘৰ চৰ ভাঙি পেলাই লৈ যাবৰ কাৰণে যোৱাকালিৰ পৰা যেতিয়া আমি এই অভিযানটো ষ্টাৰ্ট কৰিলোঁ তেওঁলোকে এতিয়া নিজেই ঘৰ চৰ ভাঙি পেলাই যাবলৈ সাজু হৈছে আমি ট'কেন ইছ্যু কৰি দিম তেনেকৈ তেওঁলোকে য'ত হয় আমাৰ ট্ৰাঞ্চপৰ্টেশ্যনৰ কাৰণে গাড়ী দিয়া হৈছে তেওঁলোকক লৈ যোৱা হ'ব তাতে মাটি দিয়া হৈছে তেওঁলোকক আপোনাৰ পূৱ মঙ্গলদৈ চাৰ্কুলৰ আণ্ডাৰত দলগাঁও চৰ্কুলৰ আণ্ডাৰত তেনেকৈ অলৰেডি ফৰ্টিন হাণ্ড্ৰেড ফেমিলিজ গৈ পেলাই ৰিচেটেল অলৰেডি হৈছে হয় কিছু কিছু জেগা মুক্ত মানে অলৰেডি আমাৰ প্ৰজেক্টৰ আণ্ডাৰত ট'টেল আঠ আঠশ বিঘা মাটি আছিলে তাৰে আঠ হেজাৰ চৰি আঠ হেজাৰ বিঘা মাটি আছিলে তাৰে এক হেজাৰমান বিঘা এতিয়াও আমাৰ খালী হোৱা নাই সেইখিনি খালী কৰাৰ পিছত আমাৰ কাম এই ছশ পৰিয়ালৰ এহেজাৰ ভূমি আছে হয় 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 এই যি ভূমি এইটো ক'ত ব্যৱহাৰ কৰা প্ৰকল্প এইটো প্ৰজেক্ট এৰিয়াৰ ভিতৰৰ মাটি হয় এইখিনি হয় হয় এই সমু লোক ইয়াৰ পূৰ্বে অন্য স্থান আছিল ইয়ালকে পুনৰ নতুনকৈ সংস্থাপিত হৈছে নি নতুনকৈ হৈছে এইখিনি অলৰেডি প্ৰজেক্টৰ হয় প্ৰজেক্টৰ ভিতৰত তেওঁলোকে এনক্ৰোচাৰছ আছিল তেওঁলোকক এভিক্টেড ফেমিলিজে আমাৰ লিষ্টৰ ভিতৰৰ মানুহ হয় এইখিনি এয়া আছিলে চক্ৰ বিষয়া আৰু দেখুৱাইছোঁ এয়া আচলতে উচ্ছেদ অভিযান বৰ্তমানো চলি আছে বহু পৰিয়ালে কিন্তু এই স্থানৰ পৰা তেওঁলোকে নিজে ঘৰ বাৰী ভাঙি ইয়াৰ পৰা স্থান এৰিছে এটা ইতিমধ্যে চক্ৰ বিষয়াগৰাকীয়ে কৈছে যে এই যিসমূহ বেদখল কৰা যিয়ে লোক তেওঁলোকক কিন্তু সংস্থাপন কৰাৰ কাৰণে প্ৰশাসনৰ ফালৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হ'ব ইয়াতে কেতিয়াৰ পৰা আছিলে আমি আমাক দুহেজাৰ একৈছ চনত উচ্ছাত কৰিছে আমাক দুহেজাৰ একৈছ চনত তেইছ ছেপ্টেম্বৰত উচ্ছাদ কৰিছে উচ্ছাত কৰি কেনে প্ৰশাসনৰ মানুহে আমাক ইয়াতে এক হাজাৰ ঘৰ মা এক হাজাৰ বিঘা মাটি দেখাই দিছিলে ইয়াতে এক হাজাৰ বিঘা মাটি দেখাই দিছে আমাক আজি চাৰি পাঁচদিনমান আগৰ পৰা আহে প্ৰশাসনে কৈ আছে যে তোমালোকে হেৰি হেৰি কৰা হেৰিত মাটি লোৱা মাগুৰ মাটিত মাটি লোৱা আমি মাটিখিনি এ ডি চি বাইদেউৰ পৰা ওলাই যাই কিনে আমি তাতে মাটিখিনি চাব গ'লোঁ তাতে যিখিনি মাটি চালোঁ আমি তাতে বালি মাটি আৰু একদম সূতাৰ কালত জাগা সেই জেগাত যাইখিনি মানুহজাত থকাৰ কোনো উপযোগী জেগা নহয় সেইকাৰণে আমি মুখ্যমন্ত্ৰীক কাঠৰ আহ্বান জনাইছোঁ যে আমাক অতি সোনকালে আমাক দুহেজাৰ একৈছ চনত উৎসাহ কৰিছে আকৌ প্ৰশাসনৰ মানুহে এক হাজাৰ বিঘা মাটি দেখাই দিছে সেইটো আমাক এই এইখিনি মাটি প্ৰকল্পৰ ভিতৰত থকা বুলি তেওঁলোকে কয় এইটো এইটো প্ৰকল্পৰ মাটিৰ নহয় এতিয়া প্ৰশাসনৰ মানুহে আমাক আগতো দেখাই দিছে আৰু এতিয়াও এতিয়া আকৌ প্ৰশাসনে আহি আমাক উচ্চ কৰি আছে এতিয়া আপোনালোক ক'লে যাব যাব এতিয়া মানুহ কিছুমান মানুহে এই ইয়াৰ পৰা জেগাটো খালী কৰিব দিছে মানুহে কিছুমান মানুহে নিজে নিজে লৈছে আৰু কিছুমানে কিছুমানে টকন লৈ কেনে গুচি গৈ আছে এতিয়া ক'লিকে যাব এই মানুহখিনি এতিয়া যাব লগা ৰাস্তা নাই মুখ্যমন্ত্ৰীৰ কাটোৰে আহ্বান জনাইছোঁ যে মানুহখিনিক অতি সোনকালে বিশুদ্ধ ব্যৱস্থা ল'বৰ কাৰণে আমাক এই মানুহখিনিক ছেটেলমেণ্ট কৰিবৰ কাৰণে আহ্বান জনাইছোঁ ইয়াতে ছয়শ বিছখন পৰিয়াল আছে ইয়াতে ইয়াতে যিসকল লোক তেওঁলোকৰ মাটি নাই নেকি নাই নাই কোনো এজনৰ মাটি নাই মাটি থাকিলেতো আজি তিনি বছৰ হ'ল শিবিৰ শিবিৰত বসবাস কৰি আছে কিন্তু এতিয়ালৈকে মানুহখিনি শিবিৰতে আছে এতিয়া হয় এই মাটিখিনি কিন্তু প্ৰশাসনে দেখাই দিছিল প্ৰশাসনে আগতে ক'ব লাগিছিল যে হেৰি মানুহখিনি ছেটেলমেণ্ট আগতে কৰিব পাৰে আৰু কিছুমানে ইয়াতে দালাল চক্ৰ আছে সেই দালালবিলাকে ইয়াৰ পৰা যি যিখিনি মানুহ লয় লোৱাত এটা পৰিয়ালৰ পৰা দহ হাজাৰ সাত হাজাৰকৈ টকা লোৱা বুলি আমি আপুনি পইচা দিছে নেকি মোৰ পৰা এতিয়ালৈকে লোৱা নাই মোৰ পৰা মোৰ পৰা খোজা নাই কিন্তু যিখিনি লৈছে আৰু এতিয়াও চল্লিছগড়মান মানুহে তাতে এতিয়াও হেৰি পেলাই থৈ দিছে সিহঁতক সমষ্ট মান নাই নিশ্চয়কৈ আইসকল আচলতে উচ্ছেদিত পৰিয়াল এইসকল পৰিয়ালে আচলতে এটাই কথা যে তেওঁলোকক সংস্থাপন কৰা হয় যিহেতু প্ৰশাসনে তেওঁলোকক উচ্ছেদ চলাইছে আৰু এই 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 যি গৰু খুঁটি যি কৃষি প্ৰকল্প এই গৰু খুঁটি কৃষি প্ৰকল্পৰ অধীনত থকা যিসমূহ ভূমি এই ভূমি অতি শীঘ্ৰেই বেদখলমুক্ত কৰাৰ কাৰণে চৰকাৰে ইয়াৰ পূৰ্বে ব্যৱস্থা লৈছিল দুহেজাৰ একৈছ চনৰ এই স্থানত উচ্ছেদ অভিযান চলিছিল আৰু পুনৰ এই যি গৰু খুঁটি কৃষি প্ৰকল্পৰ যিসমূহ অঞ্চল যিসমূহ চৰ অঞ্চল এই চৰ অঞ্চলসমূহ এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰশাসনে প্ৰায় পুনৰ উচ্ছেদ অভিযান আৰম্ভ কৰিছে এই স্থানত প্ৰায় ছশ পৰিয়ালক উচ্ছেদ কৰিছে আৰু ইতিমধ্যে প্ৰশাসনৰ ফালৰ পৰা অৱগত কৰিছে যিসকল পৰিয়ালক উচ্ছেদ কৰা হ'ব তেওঁলোকক সংস্থাপন কৰাৰ কাৰণে ইতিমধ্যে ভূমি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে